আৰ্তনাদ। খবৰটো বাটে ঘাটে বিয়পি গ'ল। গাঁওখনৰ পাহোৱাল সপোনবোৰ অতদিনে বান্ধি ৰখা মোনাটিত লৈ সোণটি ক'ৰবাত নোহোৱা হ'ল। ৰংবোৰ দুহাতেৰে সামৰি বুকুত ৰাখি থোৱা হুমুনিয়াবোৰ আৰ্তনাদৰ ৰূপ লৈ বিদ্বেষৰ অগণিত জাহ গ'ল। মৰমী প্ৰেমিকাৰ মুখখনি পুত্ৰৰ আবদাৰৰ মেটমৰা ভাৰখন কাটি কৰি থৈ ৰংমন হেৰাই গ'ল। পিতাইৰ পোহনীয়া আশাবোৰ, আইৰ আকলোৱা হেঁপাহবোৰ দুখ আৰু দুৰ্দশাৰ ভাৰ বব নোৱাৰি চকুৰ পানী হৈ বৈ গ'ল। অসমীয়াৰ তেজাল শক্তিবোৰ ছাই ৰঙী বাটেৰে কোনোদিন ঘূৰিয়ে নহা প্ৰতিশ্ৰুতিৰে আন্ধাৰত বিলীন হ'ল। সিক্ত দুচকুৰ উন্মক্ত ভৱিষ্যতটো হতাশাৰ মায়াজাল ফালি সেউজীয়াৰ মাজত স্বাধীনতাৰ আশাৰে ধিমিক ধামাককৈ জ্বলি নুমাই গ'ল।